গুড মৰ্ণিং গাইছ মনে মনে হাজবেণ্ডৰ ৰিয়েকচন চাও বলক গাই হৈছে এনিভাৰ্চাৰী চাওকচোন কি কয় বাই আইজ হাজবেণ্ডক হেপী এনিভাৰ্চাৰী হেপী এনিভাৰ্চাৰী কেইবাবাৰো ক'লো তই একো ৰিয়েকশ্যন নাই ৰিয়েকশ্যন বোলে ঘুংটি লৈ গৈছিলোঁ কি কৰি আছে মানুহজন কিয় নুঠে নুঠেটো তেনেকৈ আছিলে উল্টা ওলট মাৰি এটা সৰু ছোৱালীৰ দৰে সৰু ল'ৰা ছোৱালীৰ দৰে আৰু এতিয়াও তেওঁ তেখেতৰ সেই সৰু ল'ৰা ছোৱালীৰ চবে এৰাই নাই দেখি চাই নহয় বিচনাত কেনেকৈ আছিলে মানুহটো মই মনে মনে গৈছিলোঁ আৰু কেমেৰাটো মনে মনে লুকুৱাই থৈ ভিডিঅ' এটা কৰি ৰাখিছিলোঁ আৰু এতিয়া তেওঁক দেখা কৰি কৰিছিলোঁ তথাপি তেওঁ আমনিটো নেৰেহে নেৰে নেৰেহে নেদেৰে চাওকচোন গাই এনেকুৱা গাই টাইম হ'লে নিজেই উঠিব আৰু মই আহি গ'লো এতিয়া পাকঘৰলৈকে গাই যিহেতু এনিভাৰ্চাৰী টো এনিভাৰ্চাৰী স্পেচিয়েল বনাবলৈকে বেলেগ বিশেষ নাজানো তো কেক ঠেক বনাবলৈ নাজানো আৰু বেলেগ বনাব জানো কিন্তু এয়া স্পেচিয়েলি মালপোৱা বনাম হাজবেণ্ডটোৰ বাবে তো যিহেতু তেখেতে হা মালপোৱা খাই ভাল পায় তো তাকেই কৰিলোঁ মালপোৱা বনাবলৈকে ৰেডি হ'লোঁ আৰু যিহেতু ঘৰত মালপোৱা খোৱা মানুহ আজি বেছি নাই আমি তিনিজনী আছোঁ মা মই আৰু হাজবেণ্ডটো সেইকাৰণে কমকৈ বনালোঁ আৰু এয়া তাকেহে বনাবলৈ আৰম্ভ কৰি দিলোঁ ফাৰ্ষ্টৰ মালপোৱাখন চাওঁ বুলি কেনেকুৱা হৈছে আৰু এয়া তেনেকৈ মালপোৱা বনালোঁ আৰু তাকেহে আমি ইনো দুখীয়া মানুহ কেনেকৈ কেক ঠেক কিনিম পইচা পাতি নাই আকৌ সেনেকৈ আৰু কেক ঠেক নাই আমাৰ এনেকেই বনাই দিলোঁ আৰু আমাৰ এনিভাৰ্চৰী মালপুৱাৰে ত' বাইছ খাবলৈ মন আছে যে আহি যাব পাৰে তো এয়া আমাৰ মালপোৱা ধুনীয়াকৈ ফুলি আছে ভাল লাগিলে তো তেল অকণমান দিব লাগিছিলে কিন্তু আজি ঘৰত বৰ বেছি তেল নাই সেইকাৰণে নিদিওঁ আৰু ন আজি এয়া আৰু ফাইনেল আমাৰ মালপোৱা কেইখন হৈ গ'ল থাকিম আমি একে লোগে আমি দেখা হাপুন পুরাম লগে ভাগে প্রটিচো খাহতে মুর লগোরি হবানে সান্তুমা প্রটিচো খার কাখতে রাখি থা মন যদি তোমাৰে মৰম তো গাইছ এয়া হৈছে সুখৰ চকুলেও কাৰণ বহুত আমাৰ লাভ ষ্টৰি ক'বলৈকে গ'লে আপোনালোকক বহুত আগলৈকে লৈ যাব লাগিব কাৰণ এতিয়া এবছৰ হ'ল আৰু যেতিয়া মানে মোৰ মানে লাভ ষ্টৰি বুলি ক'লে এটা কথাই মনলৈ আহে আমি আমি লাভ মেৰিজ হৈছিলোঁ গাইজ ত' লাভ মেৰিজ হৈছিলে যদিও দুয়োখন ঘৰৰ চোৱা চিতাৰ পিছতহে আমি বিবাহত আবদ্ধ হ'লোঁ তাত মানে গাইজ বহুত বাধা বিঘিনি আহিছিলে সেইকাৰণে চকুলতো বৈ গৈছে আজি বহুত মানে মনত পৰিছে সেই দিনটোলৈকে ত' বহুতে কমেণ্ট কৰে যে তুমি ইমান ধনী ঘৰৰ ছোৱালী হয় বা তুমি এখন ইমান ধুনীয়া তুমি মানে ছোৱালী হৈ তুমি কি ঘৰত বিয়া হৈছোৱা তোমাৰ হাজবেণ্ডে চাকৰি নকৰে তো গাইজ বহুত বেছি তেনেকৈ ক'লে দুখ লাগে কাৰণ চাকৰি সকলোৱে বিচাৰে ন কিন্তু নাপালে কি কৰিব ন উপায় নাই ত' মাটিৰে বনোৱা তেনেকৈ কয় বহুতে তো বহুত বেছি দুখ লাগে গাইজ তেনেকৈ নক'ব কাৰণ কাৰো থাকিব মন নাযায় ন এখন ভাল ঘৰত আৰু তাইছ যাতে আমাৰ এনেকৈ কামনা কৰিছো ধন্যবাদ বাই বাই